ওয়াইফৰ মিছা বদনাম গোৱা বুলি তাইক গালি পৰা নাছিলি জানো? পিছে তাইক সুধিলিনে নাই তাইৰ পুৰণা প্ৰেমিক অহা কথাটো? ভাবিছিলো ল'ৰাটোক চাই ককাক আইতাকৰ মনবোৰ অলপ মুকলি হ'ব। নাতিটোৰ প্ৰতিও তেওঁলোকৰ মৰম নাইনে? সি বোলে এতিয়াও মোক প্ৰতিশোধ ল'ব বিচাৰি আছে। মোক হেনো সি শান্তিত থাকিবলৈ নিদিয়ে। অঞ্জলি আজিৰ খণ্ডটি উপভোগ কৰক নিশা 8:30 বজাত আৰু 10:30 বজাত।